তুমি মোৰ মাথো মোৰ। খৰাপাতত জিলিকি থকা প্ৰতিটো ইংগিতত মোৰ কৰ্ণকুহৰত ঠেলা দি পাৰ হোৱা পচোৱা জগৰ ধেমালিত তোমালৈ মনত পৰে সাউতকৈ। বুকুখন চুই চাওঁ, তুমিতো শুই আছা মনে মনে মৰমেৰে। অতীতৰ মোলান ৰিণিকী স্মৃতিকাতৰ বতৰবোৰ আকৌ তোমাৰ সতে জিয়াম এদিন। ফাগুনৰ নামত তুমিয়েই, শৰততো তুমি, বৰষাৰ জিৰজিৰণিত, গ্ৰীষ্মৰ উকমুকনিত, এতিয়া মাথো শেষ উশাহৰ আকুলতাও তোমাৰেই নামত। ক্ষন্তেকৰ বিৰহে দিয়া আমনিৰ পৰা আমি উদ্ধত, ই এক অসীম আকুলতা। তুমি বৰষুণ হৈ সৰিলে, তুমি ৰ'দ হৈ পৰহিলে, তুমি সমীৰ হৈ চুমিলে মই বুজি উঠোঁ তুমি সকলোতে স্নিগ্ধা। তুমি জানানে আমি যে পৃথক নাছিলোঁ কাহানিও ফাগুনৰ দৰেই। চিৰস্থিতিমান পাগল উন্মাদনাই বাৰে বাৰে পোহৰাই তুমি যে কেৱল মোৰ। মই যদি হেৰাই যাওঁ ফাগুনৰূপী তুমিয়েইতো আছা আলিটিৰে ৰিঙিয়াবলৈ। ধ্ৰুৱতৰাৰ দেশত ডাৱৰৰ বুকুচাত তৰা জিলিকাত তীক্ষ্ণ চকুজুৰিত পাওঁ হেৰাই নোযোৱাৰ ঠিকনা মোৰ। মই জানো তুমি মোৰ মাথো মোৰ, তুমি মোৰ মাথো মোৰ।